हेलो डियर स्टूडेंट मैं अब्दुल कायम आंसारी मैं आज तुम्हारों लगत 15 दिनिया सहीकरण समल 2 अष्टम श्रेणीर गणित विषयটো आलोचना करिम और तक परिमेय संख्या और अपरिमेय संख्यार सम्पूर्ण धारणा दिबले मैं चेष्टा करिम। गतिके बोला क्लासটো आरम्भ करूँ। परिमेय संख्या बुलिले तुम्हालोके कि बुझा? परिमेय संख्या अर्थात रेशनेल नाम्बार जिबुर संख्याक पी बाय किউ आर्षित लिखिब परा जाय जत पी और किউ अखंड संख्या और किউ नट इकुवेल 0 अर्थात तलर जी भग्नांश आकारे ऊपरटुक आमी लब बुली कौ और तलरटुक हर बुली कौ अर्थात पी तो हल लब और किউ तो हल हर हर तुमार शून्य हब नोवारिब अर्थात किউ नट इकुवेल शून्य और সেই संख्याबुरक परिमेय संख्या बोले। जिकोनो भग्नांश সেইবোৰ কি হব তোমাৰ परिमेय संख्या हब। तार लगत সকলোবোৰ স্বাভাৱিক সংখ্যাই পৰিমেয় সংখ্যা। স্বাভাৱিক সংখ্যা কোনবোৰ? 1 2 3 4 5 6 7 8 9 10 এইবোৰ যিমান আছে এইবোৰ স্বাভাৱিক সংখ্যা আৰু স্বাভাৱিক সংখ্যাবোৰ পৰিমেয় কিয়? এইটো তুমি পি বাই কিউ আকৃতিত লিখিব পাৰিবা। এই ধৰি লোৱা 3 সংখ্যাটো যিমান আছে তাৰ তলত 1 আছে অৰ্থাৎ 3ক তুমি একেৰে হৰণ কৰিলে এইটোৰ ভ্যালুটো তোমাৰ 3 হ'ব অৰ্থাৎ সেম থাকিব অৰ্থাৎ সকলোবোৰ স্বাভাৱিক সংখ্যাৰ তলত 1 এটা থাকে আৰু 1টো হল ইন্টিজাৰ অৰ্থাৎ অখণ্ড সংখ্যা অর্থাৎ 1 নট ইকুৱেল 0 অর্থাৎ 1টো শূন্যৰ সমান নহয়। গতিকে তুমি সকলোবোৰ স্বাভাৱিক সংখ্যাই পৰিমেয় সংখ্যা হ'ব। তাৰপিছত হ'ব যে সকলোবোৰ পূৰ্ণ সংখ্যাই পৰিমেয় সংখ্যা হ'ব অৰ্থাৎ 0 1 2 3 4 শূন্যটো এটা পৰিমেয় সংখ্যা। কেনেদৰে যে শূন্যৰ তলত তুমি 1 লিখিব পাৰা অৰ্থাৎ 0ক 1ৰে তুমি হৰণ কৰিলেও এইটোৰ ভ্যালুটো কিমান হ'ব? 0 হ'ব অৰ্থাৎ ওপৰটো লব তোমাৰ 0 হ'ব পাৰে কিন্তু হৰ নট ইকুৱেল 0 তেতিয়াহ'লে কি হ'ব? এইটো परिमेय संख्या আছে और সেইটোৱে শূন্যটোৱে মানিছে গতিকে শূন্য এটা পৰিমেয় সংখ্যা আৰু সকলোবোৰ অখণ্ড সংখ্যাই পৰিমেয় সংখ্যা অৰ্থাৎ সকলোবোৰ অখণ্ড সংখ্যা কোনবোৰ? যে 0 1 2 3 4 আৰু -1 -2 -3 এইবোৰ যিমান আছে এইবোৰক কি কোৱা হয়? অখণ্ড সংখ্যা অৰ্থাৎ ইংৰাজীত কোৱা হয় ইন্টিজাৰ নাম্বাৰছ আৰু এই সকলোবোৰ সংখ্যাই হ'ল পৰিমেয় সংখ্যা কাৰণ প্ৰতিটো সংখ্যাৰ তলত 1 আছে। যেনেদৰে 4 এইটো 4ৰ তলত 1 আছে অৰ্থাৎ -4 এইটুক তুমি যদি 1ৰে হৰণ কৰা তেতিয়াহ'লে সেইটোৰ মান -4 হ'ব অৰ্থাৎ সকলোবোৰ অখণ্ড সংখ্যাৰ তলত 1 এটাৰে আমি হৰণ কৰিব পাৰি অৰ্থাৎ এইটো পি বাই কিউ আকৃতিত লিখিব পাৰি। বুজি পাইছা? আৰু য'ত কিউ নট ইকুৱেল 0 আৰু পি আৰু কিউ দুয়োটাই কি একোটা অখণ্ড সংখ্যা। ঠিক আছে। তাৰ পিছৰ এটা নিয়মটো চোৱা যে দশমিক বিন্দুৰ সীমিত স্থানলৈ প্ৰসাৰিত কৰিব পৰা সকলোবোৰ পৰিমেয় সংখ্যা অৰ্থাৎ তোমাৰ দশমিক দি যিবোৰ সীমিত অৰ্থাৎ যেনেদৰে 1.25 2.88 4.5214 আৰু যদি দশমিক বিন্দুৰ পাছত অসীমলৈ প্ৰসাৰিত কিন্তু পৌনঃপুনিক দশমিক হয় তেতিয়াহ'লে সংখ্যাবোৰ পৰিমেয় সংখ্যা হ'ব অৰ্থাৎ 1.222 ডট ডট দিয়া থাকে আৰু 2.858585 এইটো একোটা সিৰিজৰ নিচিনা হয় আৰু এটা সংখ্যা বাৰে বাৰে পুনৰ কি কৰিছে দেখা গৈছে। গতিকে তেনেকুৱা দশমিকৰ পিছত যদি এটা সংখ্যা বাৰে বাৰে পুনৰাবৃত্তি হয় আৰু যদি অসীমলৈকে বিস্তাৰিত হৈ থাকে তেতিয়াহ'লে সেই সংখ্যাটো কি হ'ব? পৰিমেয় সংখ্যা হ'ব কাৰণ এনেকুৱা সংখ্যাবোৰক আমি পি বাই কিউ আকৃতিত আমি প্ৰকাশ কৰিব পাৰিম য'ত কিউ নট ইকুৱেল 0 গতিকে এনেকুৱা সংখ্যাবোৰ কি হ'ব? পৰিমেয় সংখ্যা হ'ব। ঠিক আছে। 4 1 9 16 25 4 -√64 মানে এইবোৰ সংখ্যাৰ ওপৰত যদি তোমাৰ ৰুট থাকে তেতিয়াহ'লে তোমাৰ এই সংখ্যাবোৰ কি হ'ব? পৰিমেয় হ'ব। যদি তোমাৰ √2 হয় তেতিয়াহ'লে এইটো পৰিমেয় নহ'ব। এইটো কি হ'ব? এইটোৰ কাৰণে চোৱা মই লিখি দিছোঁ সেইটো কোৱা হয় অপৰিমেয় সংখ্যা। চোৱা অপৰিমেয় সংখ্যা কাক বোলে? যে যিবোৰ সংখ্যাক আমি পি বাই কিউ আৰ্ষিত লিখিব নোৱাৰি সেই সংখ্যাবোৰক অপৰিমেয় সংখ্যা বোলে অৰ্থাৎ পি বাই কিউ আৰ্ষিত আমি লিখিব নোৱাৰি তেনেকুৱা সংখ্যাবোৰ কি হ'ব? অপৰিমেয় হ'ব। যেনে √2 √3 √5 √7 √11 √15 এইবোৰ সংখ্যা পাই এইবোৰ সংখ্যা আমি ভগ্নাংশত লিখিব নোৱাৰি কিন্তু পাইৰ একচুৱেল ভ্যালুটো হ'ল 3.14159265 এনেদৰে তুমি গৈ থাকিব এইটো কোনো ধৰণৰ সীমা নাথাকে আৰু এইটো পৌনঃপুনিকো নহয় গতিকে পাই এটা অপৰিমেয় সংখ্যা এইটোক আমি ভগ্নাংশত লিখিব পৰা নাযায় অৰ্থাৎ পি বাই কিউ আকৃতিত আমি লিখিব নোৱাৰি গতিকে পাইটো অপৰিমেয় সংখ্যা। ঠিক আছে। কিন্তু আমি হিচাপৰ সুবিধাৰ কাৰণে 7/22 বুলি আমি ধৰি লওঁ। আৰু কেইটামান দশমিকৰ উদাহৰণ চোৱা তোমাৰ অপৰিমেয় সংখ্যা
যে 1.01002001 তিনিটা 05 ডট ডট এনেদৰে গৈ থাকিব এইটো আমি পি বাই কিউ আৰ্হিত আমি লিখিব নোৱাৰিম চ' এইটো এটা অপৰিমেয় সংখ্যা যে ঠিক তেনেদৰে 2.1234 এনেদৰে যদি তোমাৰ মিল নাথাকে পৌনঃপুনিকো নাথাকে তেতিয়াহ'লে এইটো অপৰিমেয় সংখ্যা যে আৰু এটা 5.06265832 চোৱা একোটাৰ লগত মিল নাই এইটো পুনৰাবৃত্তি হৈ থকা নাই গতিকে এইটো কোনো ধৰণৰ সীমা নাই গতিকে এইটো অপৰিমেয় সংখ্যা আৰু এইটোক আমি পি বাই কিউ আৰ্হিত লিখিব নোৱাৰিম বুজি পাইছা এতিয়া চোৱা তোমালোকৰ প্ৰশ্নকেইটা আলোচনা কৰোঁ চোৱা এতিয়া প্ৰশ্ন তলৰ প্ৰশ্নবোৰৰ উত্তৰ কাষৰ বাকচত লিখা মই উত্তৰকেইটা কৈ দিছোঁ তোমালোকে ভালদৰে লিখিবা যে এ নম্বৰ শূন্যটো পৰিমেয় সংখ্যা হয় নে নহয় উত্তৰ হয় -7/2 পৰিমেয় সংখ্যা হয় নে নহয় হয় উত্তৰ লিখিবা হয় সি পৰিমেয় সংখ্যা কেইটা বাছি উলিওৱা কোনকেইটা পৰিমেয় মই কৈ দিছোঁ তোমালোকে লিখিবা -6 7.2 3.44 ডট ডট এই তিনিটা পৰিমেয় সংখ্যা তাৰ পিছত লিখিবা 0 এইটো পৰিমেয় সংখ্যা আৰু লিখিবা 5/9 এইটো পৰিমেয় সংখ্যা লিখিবা আৰু লাষ্টত যেটো আছে 4.8 এইটো পৰিমেয় সংখ্যা আৰু বাকি যিকেইটা মই √7 2 + √3 1.01001 এইকেইটা অপৰিমেয় সংখ্যা ঠিক আছে তেনেদৰে তোমালোকে লিখিবা এতিয়া চোৱা পৰিমেয় সংখ্যাৰ ধৰ্ম যে প্ৰথম হ'ল পৰিমেয় সংখ্যাৰ আবদ্ধ বিধি অৰ্থাৎ পৰিমেয় সংখ্যাৰ আবদ্ধ বিধি যোগ সাপেক্ষে মানি চলে নে নাই চোৱা যে দুটা পৰিমেয় সংখ্যাৰ যোগফল সদায় একোটা পৰিমেয় সংখ্যা অৰ্থাৎ যদি তোমাৰ এ এটা পৰিমেয় সংখ্যা বি এটা পৰিমেয় সংখ্যা আৰু দুটা পৰিমেয় সংখ্যা যোগ কৰিলে সদায় এটা পৰিমেয় সংখ্যা পোৱা যায় ইয়াকে যোগ সাপেক্ষে পৰিমেয় সংখ্যাৰ আবদ্ধ বিধি বোলে এতিয়া চোৱা যে বিয়োগ সাপেক্ষে আবদ্ধ বিধি মানি চলে নে নাই যে দুটা পৰিমেয় সংখ্যাৰ বিয়োগফল সদায় এটা পৰিমেয় সংখ্যা অৰ্থাৎ এ আৰু বি দুটা পৰিমেয় সংখ্যা হ'লে এ মাইনাছ বি এটা পৰিমেয় সংখ্যা হ'ব ইয়াকে কি বোলে যে বিয়োগ সাপেক্ষে পৰিমেয় সংখ্যাৰ আবদ্ধ বিধি বোলে অৰ্থাৎ বিয়োগ সাপেক্ষে পৰিমেয় সংখ্যাই আবদ্ধ বিধি মানি চলে দুটা পৰিমেয় সংখ্যাৰ বিয়োগফল এটা পৰিমেয় সংখ্যা পোৱা যায় বুজি পাইছা গতিকে বিয়োগ সাপেক্ষে আবদ্ধ বিধি মানি চলে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ বিধি মানি চলে নে নাই এ আৰু বি যিকোনো দুটা পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত এ ইনটু বি এটা পৰিমেয় সংখ্যা হয় অৰ্থাৎ এ বি পূৰণ কৰিলেও একোটা পৰিমেয় সংখ্যা হ'ব গতিকে পৰিমেয় সংখ্যাসমূহ পূৰণ সাপেক্ষে আবদ্ধ বিধি মানি চলে যেনে এইটো এটা পৰিমেয় সংখ্যা এইটো এটা পৰিমেয় সংখ্যা দুটা পৰিমেয় সংখ্যা পূৰণফল এটা পৰিমেয় সংখ্যা হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ বিধি মানি চলে নে নাই যে এটা পৰিমেয় সংখ্যাক আন এটা পৰিমেয় সংখ্যাৰে হৰণ কৰিলে হৰণফলটো এটা পৰিমেয় সংখ্যা নহ'বও পাৰে কিয় কাৰণ শূন্যটো হ'ল এটা পৰিমেয় সংখ্যা আৰু যদি আৰু হাতক যদি শূন্যৰে হৰণ কৰা তেতিয়াহ'লে কি হ'ব চোৱা যেটো 7 হৰণ 0 এইটো এটা পৰিমেয় সংখ্যা নহ'ব কিয় নহ'ব পৰিমেয় সংখ্যা কাৰণ আমি জানো যে পৰিমেয় সংখ্যা হ'বলৈ হ'লে পি বাই কিউ আকৃতি হ'ব লাগিব যদি ইয়াত পি বাই কিউ আকৃতি হয় কিন্তু কিউ নট ইকুৱেল 0 অৰ্থাৎ কিউটো 0 হ'ব নোৱাৰিব অৰ্থাৎ তলৰ যিটো হৰ আছে এই হৰটো 0 হ'ব নোৱাৰিব যেহেতু হৰটো 0 হৈ গ'ল গতিকে এইটোৰ ভ্যালু যেটো আছে সেইটো পৰিমেয় সংখ্যা নহ'ব অৰ্থাৎ তোমাৰ কি কৈছে যে শূন্যক বাদ দি পৰিমেয় সংখ্যাবোৰ হৰণ ক্ষেত্ৰত আবদ্ধ বিধি মানি চলে তলৰ প্ৰশ্নবোৰৰ উত্তৰ কাষৰ বাকচত লিখা যে এ যে দুটা পৰিমেয় সংখ্যাৰ যোগফল সদায় এটা ডেছ সংখ্যা কি পৰিমেয় সংখ্যা বি দুটা পৰিমেয় সংখ্যাৰ বিয়োগফল সদায় পৰিমেয় সংখ্যা দুটা পৰিমেয় সংখ্যাৰ পূৰণফল এটা পৰিমেয় সংখ্যা হয় নহয় হয় পৰিমেয় সংখ্যাবোৰ যোগ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ হয় নহয় হয় পৰিমেয় সংখ্যাবোৰ বিয়োগ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ হয় নহয় হয় পৰিমেয় সংখ্যাসমূহ পূৰণৰ ক্ষেত্ৰত আবদ্ধ হয় নহয় হয় পৰিমেয় সংখ্যাসমূহ হৰণৰ ক্ষেত্ৰত আবদ্ধ হয় নহয় নহয় কাৰণ শূন্য যেহেতু আছে আৰু তুমি শূন্যক বাদ দি যি ডেছক বাদ দি অৰ্থাৎ শূন্যক বাদ দি পৰিমেয় সংখ্যাবোৰ হৰণৰ ক্ষেত্ৰত আবদ্ধ হয় ঠিক আছে প্ৰশ্ন যে তলৰ সংখ্যা কেইটা যোগ বিয়োগ পূৰণ আৰু হৰণ সাপেক্ষে আবদ্ধ হয় নে নহয় পৰীক্ষা কৰিব লাগে কেনেদৰে কৰিবা আৰু এইটো যেতিয়া কৰিবা তেতিয়া অতিৰিক্ত কাগজ লাগিব আৰু সেইটো তুমি কি কৰিবা সেই পৰীক্ষাৰবোৰ কি কৰিবা তুমি লগত গাঁঠি দিবা এতিয়া কথাটো হ'ল যে তোমাৰ এটো ধৰা 3 আৰু 4/9 দুটা সংখ্যা দিয়া আছে আৰু এই দুটা সংখ্যা প্ৰথমতে কি কৰিবা দুটা যোগ কৰিবা তাৰ পিছত যোগ কৰাৰ পিছত যদি তোমাৰ সেই ৰিজাল্ট অৰ্থাৎ ফলাফলটো যদি তোমাৰ পৰিমেয় সংখ্যা হয় তেতিয়া আবদ্ধ হয় আৰু যদি পৰিমেয় সংখ্যা নোলায় তেতিয়াহ'লে নহয় এইটো পৰীক্ষা কৰিব লাগে তাৰ পিছত বিয়োগ কৰিবা
তাৰ পিছত পূৰণ কৰিবা, তাৰ পিছত হৰণ কৰিবা। অৰ্থাৎ তোমাৰ এটা প্ৰশ্নক 4 বাৰ কৰিব লাগিব। কৰাৰ পিছত হয় যে নহয় তুমি এইটো পৰীক্ষা কৰিব লাগে। এই গোটেইকেইটা তুমি আবদ্ধ হ'ব, কাৰণ শূন্য নাই। চোৱা, এটা প্ৰশ্নটো শূন্য নাই, গতিকে যোগ বিয়োগ পূৰণ আৰু হৰণ সাপেক্ষে গোটেইকেইটা অংক আবদ্ধ হ'ব। চোৱা, মই কৰি দিছোঁ 3 আৰু 4/9 এই দুটা যোগ বিয়োগ পূৰণ হৰণ এই সাপেক্ষে আবদ্ধ হয় নে নহয় পৰীক্ষা কৰিব লাগে। প্ৰথমতে তুমি যোগ কৰা 3 + 4/9 এইটো যোগ কৰা, আৰু ভগ্নাংশৰ যোগ তোমালোকে পাইছা যে কেনেদৰে কৰিবা, যে 3 অৰ্থাৎ 3 মানে কিমান, 3/1 অৰ্থাৎ তলত 1 এটা থাকে, যোগ 4/9 হ'ল। কি কৰিবা, যে যিটো হৰ আছে অৰ্থাৎ 1 আৰু ইয়াত আছে কিমান 9, আৰু এই দুটাৰ লসাগু ল'ব লাগে। 1 আৰু 9 লসাগু কিমান 9। 1 9ত কেইবাৰ যাব এইটো হৰণ কৰিবা, 9 বাৰ যাব, আৰু এই 9ৰে কি কৰিবা 3ক পূৰণ কৰিবা। তে 9 3 গুণ কিমান হ'ব 27 প্লাছ 9, এইটো 9, এই 9 কেইবাৰ যাব হৰণ কৰিবা, একবাৰ যাব, আৰু সেই যি উৎপাদক হ'ব সেই উৎপাদকেৰে ওপৰটোৰ লগত তুমি কি কৰিবা পূৰণ কৰিবা। তে কিমান হ'ব 1 4 গুণ 4, তাৰপিছত 27 আৰু 4 যোগ কৰিবা, কিমান হ'ব 31। তে 31 তলত থাকিব কিমান 9, অৰ্থাৎ যোগ কৰাৰ পিছত 31/9 এইটো এটা p/q আকৃতিৰ সংখ্যা হয়, আৰু য'ত 9 ≠ 0, অৰ্থাৎ এইটো p/q আকৃতিৰ হৈছে নে নাই, হৈছে। আৰু দুটাই এইটো এটা কি ইন্টিজাৰ, অৰ্থাৎ এটা অখণ্ড সংখ্যা আৰু এইটো এটা অখণ্ড সংখ্যা, আৰু এইটো ≠ 0, গতিকে এইটো পৰিমেয় সংখ্যা হয়, অৰ্থাৎ এইটো যোগ সাপেক্ষে আবদ্ধবিধি মানি চলিছে। ঠিক তেনেদৰে বিয়োগ সাপেক্ষে চোৱা, যে 3 - 4/9 মানে এইটোৰ পৰা এইটো মাইনাছ কৰা। তে মাইনাছ কৰোঁতে একেধৰণে নিয়ম। চোৱা, 3 মানে কিমান 3, তলত থাকিব 1 - 4/9, 1 আৰু 9 লসাগু লোৱা, কিমান হ'ব 9। তে 1 9ত কেইবাৰ যাব 9 বাৰ, তে 9 ওপৰটোৰ লগত পূৰণ কৰিবা, কিমান হ'ব 27, মাইনাছ চিন আছে মাইনাছ দিবা, 9 9ত কেইবাৰ যাব একবাৰ যাব, 1 4ৰ লগত কি কৰিবা পূৰণ কৰিবা, তে কিমান হ'ব 4। তেতিয়াহ'লে 27 - 4 কিমান হ'ব 23, তলত থাকিব কিমান 9, আৰু 23/9 এইটো এটা পৰিমেয় সংখ্যা হয়, গতিকে বিয়োগ সাপেক্ষে এইটো এটা পৰিমেয় সংখ্যা হয়, অৰ্থাৎ বিয়োগ সাপেক্ষে আবদ্ধ বিধি মানি চলিছে। ঠিক তেনেদৰে পূৰণ কৰি চোৱা, যে 3 × 4/9 অৰ্থাৎ 3 পূৰণ 4/9 কৰিলে কি হ'ব, চোৱা, যে 3 মানে কিমান 3/1 × 4/9, যে লবৰ লগত পূৰণ, হৰৰ লগত পূৰণ, অৰ্থাৎ ওপৰটো ওপৰৰ লগত পূৰণ, তলৰটো তলৰ লগত পূৰণ। তে 3 × 4 1 × 9, তে কিমান হ'ল চোৱা, 3 পূৰণ 4, কিমান 3 4 গুণ 12, 1 9 গুণ 9। আকৌ এইটো চোৱা, কটাকটি কৰিব পাৰিবা আৰু অলপ সৰু কৰিব পাৰিবা, কেনেদৰে 3ৰে ভাগ কৰা, 3 কেইবাৰ যাব 12ত 4 বাৰ, 3 3 বাৰ যাব, অৰ্থাৎ ওপৰত থাকিব 4, তলত থাকিব 3, অৰ্থাৎ 4/3 এইটো p/q আকৃতিত হয়, আৰু য'ত q ≠ 0, গতিকে পূৰণৰ ক্ষেত্ৰত আবদ্ধবিধি মানি চলিছে। এতিয়া হৰণৰ ক্ষেত্ৰত চোৱা, 3 হৰণ 4/9 এইটোক তুমি হৰণ কেনেদৰে কৰিবা, যে 3 হৰণ আছে, হৰণ চিন, অৰ্থাৎ এই হৰণ চিনক যদি পূৰণ চিনলৈ কনভাৰ্ট কৰা, তেতিয়াহ'লে কি হ'ব, যে তলৰটো ওপৰত যাব, ওপৰটো তলত আহিব, অৰ্থাৎ ইয়াত হৰ আছিল কিমান 9, ওপৰত লব হৈ যাব, আৰু সেই হৰটো তলত আহি যাব, হয়। ঠিক তেনেদৰে পূৰণ, এইটো 3 × 9/4 ইজি, যে 3 মানে কিমান 3, তলত 1 × 9/4 কিমান হ'ল 1 4 গুণ 4 আৰু 3 9 গুণ 27, তাৰপৰা 27/4, অৰ্থাৎ কিমান হ'ল, এইটো এটা p/q আকৃতিৰ হয়, অৰ্থাৎ এইটো এটা পৰিমেয় সংখ্যা, আৰু q ≠ 0, হয়নে। ঠিক তেনেদৰে এ নম্বৰটো মই কৰি দিছোঁ, যে B C D E, ঠিক তেনেদৰে তোমালোকে কৰিবা, আৰু তোমালোকে বুজি পাইছাই, মই কৰি দি দিছোঁ। চোৱা, বিটো কৰি দেখাই দিছোঁ, যে 6/17 আৰু -4/9 এইটোক যোগ সাপেক্ষে, বিয়োগ সাপেক্ষে আৰু তোমাৰ পূৰণ আৰু হৰণ সাপেক্ষে আবদ্ধ হয় নে নহয় পৰীক্ষা কৰিব লাগিব। প্ৰথমতে তোমালোকে যোগ কৰা, চোৱা মই যোগ কৰি দিছোঁ, কেনেদৰে, যে যোগ চিন দিছোঁ, দিয়াৰ পিছত চোৱা ওপৰত মাইনাছ যিটো আছে, আৰু এইটো যোগ, এইটো প্লাছ আৰু মাইনাছ কি হ'ল মাইনাছ হৈ গ'ল,
অৰ্থাৎ মাইনাছ কৰিছোঁ কৰাৰ পিছত 17 আৰু 9ৰ লহাগু লৈছোঁ লোৱাৰ পিছত এই 17 ইয়াত কেইবাৰ যায় কিমান হ'ল 153 দুটা পূৰণ কৰি দিছোঁ কাৰণ লহাগুত ইহঁতৰ হৰণ নাযায় গতিকে 17 আৰু 9 পূৰণ কৰি দিছোঁ দিয়াৰ পিছত 17 153 কিমান বাৰ 9 বাৰ যায় আৰু 9 কি কৰিছোঁ 6 ৰ লগত পূৰণ কৰিছোঁ 9 6 গুণ 54 আকৌ 9 ইয়াত কেইবাৰ যায় 17 বাৰ যায় 17 4 লগত পূৰণ কৰিছোঁ 68 ঠিক তেনেদৰে মানটো হ'ল কিমান যে -14/153 আৰু এইটো p/q আকৃতিৰ হয় য'ত q not equal 0 গতিকে এইটো আবদ্ধ বিধি মানি চলিছে অৰ্থাৎ এইটো এটা পৰিমেয় আৰু এইটো এটা পৰিমেয় সংখ্যা দুটা পৰিমেয় সংখ্যাৰ যোগফল কি হৈছে এটা পৰিমেয় সংখ্যা হৈছে অৰ্থাৎ আবদ্ধ বিধি মানি চলিছে ঠিক আছে ঠিক তেনেদৰে বিয়োগৰ ক্ষেত্ৰত চোৱা মই বিয়োগ চিন দিছোঁ এইটো মাইনাছ আৰু মাইনাছে কি হ'ল প্লাছ তাৰপিছত ঠিক তেনেদৰে কৰাৰ পিছত কিমান হ'ল 122/153 অৰ্থাৎ এইটো p/q আকৃতিৰ হয় আৰু ওপৰটো আৰু তলৰটো এটা অখণ্ড সংখ্যা পৰিমেয় সংখ্যা হয় গতিকে p/q আৰু q not equal 0 হ'ল গতিকে এইটো আবদ্ধ হয় অৰ্থাৎ আবদ্ধ বিধি মানি চলিছে বিয়োগৰ ক্ষেত্ৰত ঠিক তেনেদৰে পূৰণৰ ক্ষেত্ৰত যে 6/17 × -4/9 পূৰণ কৰিছোঁ যে পূৰণ এইটো মাইনাছ আছে ইয়াত প্লাছ আছে মাইনাছটো আগত লিখিছোঁ 6 × 4 তলৰটোৰ লগত পূৰণ কৰিছোঁ 17 × 9 -22 কিমান হ'ল 153 অৰ্থাৎ এইটো p/q q not equal 0 গতিকে এইটো আবদ্ধ হয় অৰ্থাৎ পূৰণৰ ক্ষেত্ৰত আবদ্ধ বিধি মানি চলিছে ঠিক তেনেদৰে হৰণৰ ক্ষেত্ৰত চোৱা 6/7 হৰণ চিন দিছোঁ দিয়াৰ পিছত কি কৰিছোঁ এইটো পূৰণ চিন দিছোঁ পূৰণ চিন দিয়াৰ লগে লগে এই ৰাইট ছাইডৰ তলত -4 যিটো লবত আছিল এইটো তলত আহি গ'ল আৰু হৰৰ যিটো 9 এইটো লবত গুচি গ'ল ওপৰত গ'লগৈ পূৰণ দিয়াৰ লগে লগে তেনেকুৱা পৰিৱৰ্তন হয় ওপৰটোৰ লগত পূৰণ কৰিছোঁ তলৰটোৰ লগত পূৰণ কৰিছোঁ হ'ল তাৰপিছত ৰিজাল্টটো কিমান পালোঁ 54/-68 অৰ্থাৎ আকৌ এইটো 2ৰে হৰণ কৰিছোঁ 2ৰে হৰণ কৰাৰ পিছত -27/34 অৰ্থাৎ এইটো p/q আকৃতিৰ হয় আৰু q not equal 0 গতিকে এইটো এটা আবদ্ধ বিধি মানি চলিছে হৰণৰ ক্ষেত্ৰত অৰ্থাৎ আমি প্ৰমাণ কৰি দেখাইছোঁ যে যোগৰ বিয়োগৰ আৰু পূৰণৰ ক্ষেত্ৰত আবদ্ধ বিধি মানি চলে পৰিমেয় সংখ্যাই অনলি শূন্যক বাদ দি হৰণৰ ক্ষেত্ৰতো আবদ্ধ বিধি মানি চলে এইটো পৰীক্ষা কৰি দেখালোঁ আৰু বাকী যিকেইটা কৰিবলগীয়া আছে সেইকেইটা তোমালোকে নিজে নিজে কৰিবা আৰু যদি মোৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি এতিয়া ছাবস্ক্ৰাইব কৰি দিয়া তেতিয়াহ'লে নেক্সট পাৰ্টটো তোমালোকে পাই যাবা আজি ইয়াতে সামৰিলোঁ ধন্যবাদ।